নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 10ৰ ইংৰাজী কিতাপখনৰ 2 নম্বৰ লেসন নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম পাঠটোৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ আনসাৰ্ছ আলোচনা কৰিম তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনে ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে তেন্তে আজি আমি লং ৱাক টু ফ্ৰীডম নামৰ পাঠটোৰ প্ৰশ্ন উত্তৰ আলোচনা কৰোঁ তো ইয়াতে এড দিয়া হৈছে চুজ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ড ইন দ্য ফলোয়িং সেন্টেন্সেছ ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন ইন ব্ৰেকেটছ ইয়াতে কি কৈছে বুজি পাইছা নিশ্চয় তো ওৱানত দিছে আই চ' ডেট ইট ৱাজ নট জাষ্ট মাই ফ্ৰীডম ডেট ৱাজ কাৰ্টেল বাট দ্য ফ্ৰীডম অফ এভৰি ওৱান ইয়াতে এই যিটো কাৰ্টেল শব্দ এই কাৰ্টেল শব্দটোৰ অৰ্থ বিচাৰিছে আৰু ইয়াৰে যদি আমি শব্দটো অসমীয়াত বিচাৰো তেনেহলে আমি পাম ইয়াৰ অসমীয়া অৰ্থ হৈছে হ্ৰাস কৰা গতিকে ইয়াৰে অপচনত দিছে এনহেন্স ৰিডিউসড উইথ হেল্প গতিকে ইয়াৰ উত্তৰটো ৰিডিউস হ'ব যেহেতু ৰিডিউস মানে হ্ৰাস কৰা নেক্সট কুৱেশ্যনটো আছে 2 নম্বৰটো অল অফ আস উইল স্পেন্ড মেনি ইয়াৰ্স ইফ নট জেনেৰেশনছ ৰিকভাৰিং ফ্ৰম দ্যাট প্ৰফাউণ্ড হাৰ্ট ইয়াতে প্ৰফাউণ্ড শব্দটোৰ অৰ্থ বিচাৰিছে আৰু প্ৰফাউণ্ড শব্দটোৰ অসমীয়া অৰ্থ হৈছে গভীৰ তীব্ৰ ঠিক আছে গতিকে ইয়াত অপচনত লাইট এণ্ড ভেইন এবনৰ্মেল ডিপ এণ্ড ষ্ট্ৰং আছে গতিকে ইয়াৰ যেটো 3 নম্বৰ অপচন ডিপ এণ্ড ষ্ট্ৰং হেতুৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছত নেক্সট 3 টো হেড বিন প্লিজেন্টলি বিসাইজড বাই ইয়াতে বিসাইজ শব্দটোৰ অৰ্থ বিচাৰিছে আৰু বিসাইজ শব্দটোৰ অসমীয়া অৰ্থ হৈছে ঘেৰি ধৰা ঠিক আছে ইয়াতে অপচন দিছে ফিল গুড টু বি সাৰাউণ্ডেড ক্লোজলি বাই অনাৰ্ড গতিকে ইয়াৰে যেটো 2 নম্বৰত আছে অপচনত টু বি সাৰাউণ্ডেড ক্লোজলি বাই এটোৱে ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছত নেক্সট আছে 4 নম্বৰটো আৱাৰ পলিটিক্যাল এমানচিপেশন অপচন দিছে কাৰ্টেলমেন্ট ফ্ৰীডম ফ্ৰম ৰেষ্ট্ৰিকশন আৰু বন্ডেজ এমানচিপেশন ইয়াৰ অৰ্থ হৈছে স্বাধীনতা লাভ অৰ্থাৎ স্বাধীনতা ক্ষেত্ৰত একো বাধা নথকা গতিকে ইয়াত অপচন যেটো 2 নম্বৰত আছে ফ্ৰীডম ফ্ৰম ৰেষ্ট্ৰিকশন হেতুৱে হ'ব ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছত নেক্সট 5 নম্বৰটো আছে ডট এনথেম they once despised ইয়াত despise শব্দটো অৰ্থ বিচাৰিছে অপচন দিছে hatred reluctant had a very low opinion of আসলতে despise মানে অসমীয়া অৰ্থ হৈছে ঘৃণা কৰা বেয়া পোৱা তেনেকুৱা বুজায় গতিকে ইয়াতে এই যেটো had a very low opinion of মতামতটো একেবাৰে লো হয় গতিকে হেতুৱে ইয়াৰ অপচন আনসাৰ তাৰপিছত নেক্সট 6 নম্বৰটো আছে the transitory freedoms ইয়াতে transitory শব্দটো অৰ্থ বিচাৰিছে আৰু transitory অসমীয়া অৰ্থ হৈছে ক্ষণস্থায়ী গতিকে ইয়াত প্ৰথম দিছে পাৰ্মানেন্ট লাস্টিং ফৰ এ শৰ্ট টাইম এভাৰ গতিকে ইয়াৰ যেটো 2 নম্বৰ অপচন লাস্টিং ফৰ এ শৰ্ট টাইম হেতুৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছত নেক্সট বিট আছে ষ্টেট ৱেদাৰ দ্য ফলোইং ষ্টেটমেন্টছ আৰ ট্ৰু অৰ ফলছ সঁচানে মিছা লিখিবলৈ কৈছে প্ৰথমটো আছে দ্য ইনগ্ৰেশ্যন ৱাজ ফৰ দ্য ইনষ্টলেশ্যন অফ সাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ডেমক্ৰেটিক নন ৰেচিয়েল গভৰ্ণমেণ্ট যেটো ইনগ্ৰেশ্যন হৈছিলে সেই ইনগ্ৰেশ্যনটো আছিল সাউথ আফ্ৰিকাৰ প্ৰথম গণতান্ত্ৰিক আৰু নন ৰেচিয়েল বৰ্ণ বৈষম্যহীন চৰকাৰ গঠনৰ ইনষ্টলেশ্যন আছিল প্ৰতিষ্ঠা কৰাৰ ইনগ্ৰেশ্যন আছিল গতিকে এটো ট্ৰু হয় তাৰপিছত নেক্সট 2 নম্বৰটো আছে নেলসন মেণ্ডেলা স্পেন্ড 20 ইয়াৰ্স ইন প্ৰিজন এটো ফলছ হয় কাৰণ নেলসন মেণ্ডেলাই 20 বছৰ প্ৰিজনত নহয় বৰঞ্চ তেখেত 27 ইয়াৰ্স কাৰাগাৰত থাকিব লগা হৈছিল তোমালোকৰ লেসনত অৱশ্যে 30 ইয়াৰ্স বুলি আছে তাৰপিছত নেক্সট 3 নম্বৰটো আছে অন দা ডে অফ ইনগ্ৰেশ্যন টু নেশনাল এনথেমছ ৱেৰ সাং ইনগ্ৰেশ্যন দিনা দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিল এটো ট্ৰু হয় যেহেতু আমি জানো কোচি সিকলেল আই আফ্ৰিকা আৰু ডাইষ্টেম এই দুটা নেশনাল এনথেমছ গাইছিল গতিকে এটো ট্ৰু তাৰপিছত নেক্সট 4 নম্বৰটো আছে অন দা ডে অফ ইনগ্ৰেশ্যন মেণ্ডেলা ৱাজ একম্পেনিড বাই হিজ ডটাৰ জেনানী ইনগ্ৰেশ্যন দিনা মেণ্ডেলা তেখেতৰ জিয়েক জেনানীৰ লগত আহিছিল গতিকে নিশ্চয় এটো ট্ৰু হয় আমি জানোৱে আৰু এইখিনিতে এটা কথা 3 নম্বৰটো চাবা অন দা ডে অফ ইনগ্ৰেশ্যন টু নেশনাল এনথেমছ ৱেৰ সাং হয়তো পৰীক্ষা তোমালোকক এনেকৈ দি দিব পাৰে যে অন দা ডে অফ ইনগ্ৰেশ্যন ওৱান নেশনাল এনথেম ৱাজ সাং এনেকৈ বুলিও দিব পাৰে তেতিয়া ফলছ হ'ব ঠিক আছে তাৰপিছত নেক্সট 5 টো আছে দ্য পলিচি অফ apartheid ক্ৰিয়েটেড লাষ্টিং পিচ ইন মেণ্ডেলাছ কাণ্ট্ৰি ইয়াতে কৈছে যে apartheidৰ যিখিনি নীতি নিয়ম আছিলে এই নীতি নিয়মসমূহে মেণ্ডেলাৰ দেশখনত শান্তি বিৰাজ কৰিছিল নিশ্চয় নহয় এটো গতিকে এটো ফলছ ঠিক আছে আৰু তোমালোকে যদি লেসনটো বুজোৱাৰ ভিডিও চোৱা নাই তেন্তে চেক কৰিবা ভিডিও মই ইতিমধ্যে দিছো তোমালোকে পাই যাবা তাৰপিছত নেক্সট 6 নম্বৰটো আছে দ্য পলিচি অফ apartheid ক্ৰিয়েটেড লাষ্টিং ওন্ড ইন মেণ্ডেলাছ কাণ্ট্ৰি গতিকে ইয়াতে কৈছে যে যি apartheidৰ পলিচি আছিল সেই পলিচিয়ে মেণ্ডেলাৰ দেশত
ওন তাৰমানে আঘাতৰ সৃষ্টি কৰিছিলে গতিকে এটো ট্ৰু হয় আঘাতে দিছিলে তাৰপিছত নেক্সট 7টো আছে অন দা ডে অফ ইনগুৰেশ্যন মেণ্ডেলা ওয়াজ ওভাৰৱেলম উইথ এ সেন্স অফ হিষ্ট্ৰী ইনগুৰেশ্যন দিনা মেণ্ডেলাৰ কিছুমান অতীতৰ কিছুমান মুহূৰ্তই তেখেতক মুহূৰ্তৰ আবেগে হেঁচা মাৰি ধৰিছিলে ওভাৰৱেলম মানে আচলতে নিয়ন্ত্ৰণহীন আবেগে হেঁচা মাৰি ধৰাটো বুজায় ঠিক আছে গতিকে সেই ইনগুৰেশ্যন দিনা যি অতীতৰ কিছুমান ঘটনাই তেখেতক হেঁচা মাৰি ধৰিছিলে এটো ট্ৰু হয় তাৰপিছত নেক্সট আছে অন দা ডে অফ ইনগুৰেশ্যন মেণ্ডেলা ওয়াজ ওভাৰৱেলম উইথ এ সেন্স অফ ফ্ৰীডম স্বাধীনতাই তেখেতক স্বাধীনতাৰ আবেগে হেঁচা মাৰি ধৰা নাছিলে গতিকে এটো ফলছ হয় গম পাইছা তাৰপিছত নেক্সট 9টো দিয়া হৈছে মিষ্টাৰ ডি ক্লাৰ্ক ওয়াজ স্ৱৰ্ন ইন এজ সেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট এটো ট্ৰু হয় কাৰণ জানে মিষ্টাৰ ডি ক্লাৰ্ক দ্বিতীয়জন ডেপুটি প্ৰেছিডেণ্ট হিচাপে শপত গ্ৰহণ কৰিছিলে তাৰপিছত নেক্সট 10 নম্বৰটোত আছে থাবু বেকি ওয়াজ স্ৱৰ্ন ইন এজ ফাৰ্ষ্ট ডেপুটি প্ৰেছিডেণ্ট এটো ট্ৰু হয় এটো কি বুজি পাইছাই নিশ্চয় তাৰপিছত নেক্সট 11টো আছে একৰ্ডিং টু মেণ্ডেলা এভৰি মেন হেজ 3 অব্লিগেশ্যনছ মেণ্ডেলাৰ মতে প্ৰত্যেকজন মানুহৰে 3টা অব্লিগেশ্যনছ থাকে বুলি কৈছে নিশ্চয় নহয় 2টা অব্লিগেশ্যন আমি পাইছো টুইন অব্লিগেশ্যনছ বুলি গতিকে এটো ফলছ হয় আৰু কেতিয়াবা এনেকেও দি দিব পাৰে যে একৰ্ডিং টু মেণ্ডেলা এভৰি মেন হেজ টুইন অব্লিগেশ্যনছ তেতিয়া হেতু ট্ৰু হ'ব ঠিক আছে এবাৰ আমি নেক্সট সি লৈ আহিছো এটো বি বুলি আহিলে সি হ'ব 1ত আছে হোৱাট ইজ apartheid কি সুধিছে আনসাৰ লিখা হৈছে apartheid is a political system that separates people according to their race তো apartheid হৈছে এটা ৰাজনৈতিক ব্যৱস্থা য'ত মানুহবিলাকক সেপাৰেট কৰা হয় ৰেছৰ ভিত্তিত কালাৰৰ ভিত্তিত তাৰপিছত নেক্সট আছে হোৱাট ইজ দ্য ফুল নেম অফ মিষ্টাৰ মেণ্ডেলাৰ সম্পূৰ্ণ নামটো সুধিছে দ্য ফুল নেম অফ মিষ্টাৰ মেণ্ডেলা ইজ নেলছন ৰলিলালা মেণ্ডেলা সম্পূৰ্ণ নামটো হৈছে নেলছন ৰলিলালা মেণ্ডেলা তাৰপিছত নেক্সট 3টো আছে হোৱাট ইজ দ্য নেম অফ দ্য অটোবায়োগ্ৰাফি অফ মেণ্ডেলাৰ অটোবায়োগ্ৰাফিখন আত্মজীৱনীখনৰ নাম কি আনসাৰ লিখা হৈছে দ্য নেম অফ দ্য অটোবায়োগ্ৰাফি অফ মেণ্ডেলা ইজ লং ৱাক টু ফ্ৰীডম ঠিক আছে তাৰপিছত নেক্সট 4 আছে কুৱেশ্যন when was the democratic elections held in South Africa democratic elections গণতান্ত্ৰিক নিৰ্বাচন সাউথ আফ্ৰিকাত কেতিয়া হৈছিলে আনসাৰ লিখা হৈছে the democratic elections were held in 1994 in South Africa গতিকে সাউথ আফ্ৰিকাত 1994 চনত ডেমক্ৰেটিক ইলেকশনছ হৈছিলে তাৰপিছত নেক্সটটো আছে 5টো who was the first black president of South Africa সাউথ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগ প্ৰেসিডেন্ট কোন আছিল বুলি সুধিছে আনসাৰ লিখা হৈছে নেলছন মেণ্ডেলা was the first black president of South Africa তাৰপিছত নেক্সট কুৱেশ্যন আছে who surrounded the author before the ইনগুৰেশ্যনৰ আগত অথৰক লিখকক কোনে আগুৰি ধৰিছিলেহি আনসাৰ লিখা হৈছে before the inauguration the author was surrounded by the dignitaries and the world leaders গতিকে dignitaries আৰু world leaders সকলে তেখেতক ঘেৰি ধৰিছিলেহি ইনগুৰেশ্যনৰ আগত তাৰপিছত নেক্সট 7 নম্বৰ কুৱেশ্যনটো আছে where did the ceremonies take place ceremonies ক'ত হৈছিল বুলি কৈছে the ceremonies took place in the lovely sandstone amphitheater formed by the union buildings in Pretoria এটো বুজাবলগীয়া একো নাই ক'ত হৈছিল বুলি কৈছে তাৰপিছত নেক্সট 8 নম্বৰ কুৱেশ্যনটো আছে who accompanied the author on that lovely autumn day সেই ভাল লগা autumn day মানে তোমাৰ শৰৎ কালৰ দিনা লিখকৰ লগত কোন গৈছিলে লিখক কাৰ লগত গৈছিলে আনসাৰ লিখা আছে on that lovely autumn day the author was accompanied by his daughter জেনানী সেইদিনাখনে তেখেতৰ জীয়েক জেনানীৰ লগত গৈছিলে তাৰপিছত নেক্সট কুৱেশ্যনটো আছে who was sworn in as second deputy president হিচাপে কোনে শপত গ্ৰহণ লৈছিলে আনসাৰ লিখা হৈছে মিষ্টাৰ ডি ক্লাৰ্ক was sworn in as second deputy president গতিকে মিষ্টাৰ ডি ক্লাৰ্কে second deputy president হিচাপে শপত লৈছিলে তাৰপিছত নেক্সট 10 নম্বৰ কুৱেশ্যনটো আছে who was sworn in as first deputy president এটো প্ৰশ্নটো বুজি পাইছে আনসাৰ লিখা হৈছে থাবু বেকি was sworn in as first deputy president তাৰপিছত নেক্সট কুৱেশ্যন আছে 11 টো what does courage mean to মেণ্ডেলাৰ মতে সাহসৰ অৰ্থ কি আনসাৰ লিখা হৈছে according to Mandela courage means is not
the absence of fear but triumph over it. A brave man is not he who does not feel afraid but he who conquers that fear. তো মেণ্ডেলাৰ মতে কাৰেজৰ অৰ্থ ভয়ৰ অনুপস্থিতিক নুবুজায় বৰঞ্চ ইয়াক বিজয় কৰাটো বুজায়. A brave man is not brave man to থাকি গৈছে তোমালোকে লিখি ল'বা MAN brave man. A brave man is not he who does not feel afraid but he who conquers that fear. Brave man মানে সাহসীয়াল মানুহ মানে ভয় নকৰাটো নুবুজায় বৰঞ্চ ভয় তেখেতৰ মনত উপস্থিতি থাকিও তাক জয় কৰাটোহে সাহস বুজা যায়. আৰু এইটো আচলতে তোমালোকক মই লেচনটো যেতিয়া বুজাইছিলোঁ তেখেতৰ এই যিটো সংজ্ঞা আচলতে কাৰেজৰ ওপৰত দিয়া সংজ্ঞাটো মই ভালদৰে বহলকৈ উদাহৰণসহ বুজাই থোৱা আছে. গতিকে তোমালোকে এই প্ৰশ্নটো যদি উত্তৰটো বুজি পোৱা নাই তেনেহ'লে ভিডিঅ'টো যদি চোৱা নাই চাই ল'বা আৰু ভিডিঅ'টো চালে নিশ্চয় ভালদৰে বুজি পাবা. তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 12টো আছে হোৱাট ইজ দ্য ভিউ অফ মেণ্ডেলা এবাউট দ্য ৱেল্থ অফ দ্য কাণ্ট্ৰি. দেশখনক যি ৱেল্থ সম্পত্তি সেই সম্পত্তিক লৈ তেখেতৰ মতামতটো কি আছিল, ভিউটো কি আছিল. আনচাৰ লিখা হৈছে একৰ্ডিং টু মেণ্ডেলা হিজ কাণ্ট্ৰি ইজ ৰিচ ইন মিনাৰেলছ এণ্ড জেমছ that lie beneath its soil, but the greatest wealth of his country is its people, finer and truer than the purest diamonds. তো ইয়াতে কৈছে যে মেণ্ডেলাৰ মতে তেখেতৰ দেশখন খনিজ দ্ৰব্য আৰু বিভিন্ন ধৰণৰ ৰত্নক লৈ পিনি যথেষ্ট চহকী আছিল. কিন্তু দ্য গ্ৰেটেষ্ট ৱেল্থ অফ হিজ কাণ্ট্ৰি ইজ ইটছ পিপল. কিন্তু তেখেতে ভাবে যে তেখেতৰ দেশৰ আটাইতকৈ মূল্যৱান সম্পত্তি হৈছে পিপল, মানুহ, জনসাধাৰণ, যিসকল ফাইনাৰ হয়, দেখনীয়াৰ এণ্ড ট্ৰুৱাৰ আৰু সত্যবাদী হয় দেন দ্য পিয়ৰেষ্ট ডায়মণ্ডতকৈ. তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 13টো আছে হোৱাট ৱেৰ দ্য টু নেশ্যনেল এন্থেমছ ডেট চাং অন ডেট হিষ্টৰিক ডে. সেই ঐতিহাসিক দিনৰ দিনা বা এইটো ইনগুৰেশ্যন ডে বুলিও দিব পাৰে হিষ্টৰিক ডে ঠাইত, সেইদিনা কি কি দুটা নেশ্যনেল এন্থেমছ গোৱা হৈছিলে. আনচাৰ লিখা হৈছে দ্য নেশ্যনেল এন্থেমছ ডেট চাং অন দ্য হিষ্টৰিক ডে ৱেৰ Nkosi Sikelel, Afrika এণ্ড Assamese. এইটো গম পাইছে দুটা গাইছিলে ৰাষ্ট্ৰীয় সংগীত, এটা আছিলে Nkosi Sikelel, Afrika আৰু Assamese. তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 14 আছে একৰ্ডিং টু মেণ্ডেলা বিটুইন লাভ এণ্ড হেট হুইচ কামছ মোৰ নেচাৰেলি টু হিউমেন হাৰ্ট. মেণ্ডেলাৰ মতে লভ আৰু প্ৰেম আৰু ঘৃণাৰ মাজত কোনটো বস্তু মানুহৰ অন্তৰলৈ নেচাৰেলি আহে, স্বাভাৱিকভাৱে আহে, প্ৰাকৃতিকভাৱে আহে. আনচাৰ লিখা হৈছে একৰ্ডিং টু মেণ্ডেলা বিটুইন লাভ এণ্ড হেট লাভ কামছ মোৰ নেচাৰেলি টু দ্য হিউমেন হাৰ্ট. এইটো বুজি পাইছা যে মেণ্ডেলাৰ মতে লভ আৰু হেটৰ মাজত লভটো প্ৰেমটো হিউমেন হাৰ্টলৈ নেচাৰেলি আহে. তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 15 আছে হোৱাট টুইন অব্লিগেশ্যনছ ডাজ মেণ্ডেলা মেনশ্যন. মেণ্ডেলাই টুইন অব্লিগেশ্যন দুটা অব্লিগেশ্যনৰ কথা কৈছিলে, সেই অব্লিগেশ্যন দুটা কি হয়. আনচাৰ লিখা হৈছে একৰ্ডিং টু মেণ্ডেলা এভৰি মেন হেজ টুইন অব্লিগেশ্যনছ ইন হিজ হাৰ লাইফ. মেণ্ডেলাৰ মতে প্ৰত্যেকজন মানুহৰ জীৱনতে দুটা অব্লিগেশ্যনছ থাকে আৰু সেই এটা অব্লিগেশ্যনছ হৈছে ইজ টু হিজ ফেমিলি, হিজ পেৰেণ্টছ, হিজ ৱাইফ এণ্ড চিলড্ৰেন. আৰু এটা দায়বদ্ধ হৈছে পৰিয়ালটোৰ বাবে, মাক দেউতাকৰ বাবে, ঘৈণীয়েকৰ বাবে আৰু ল'ৰা ছোৱালীৰ বাবে. এণ্ড আদাৰ অব্লিগেশ্যন ইজ টু হিজ পিপল, হিজ কমিউনিটি এণ্ড টু দ্য কাণ্ট্ৰি. আৰু আনটো দায়বদ্ধতা হৈছে জনসাধাৰণৰ বাবে, সম্প্ৰদায়টোৰ বাবে আৰু দেশখনৰ বাবে. তাৰপিছত নেক্সট আছে কুৱেশ্যন নম্বৰ 16 হাউ ডিড দ্য পলিচি অফ apartheid এফেক্ট হিজ কাণ্ট্ৰি. apartheidৰ যিখিনি নীতি নিয়ম আছিলে এইখিনি কেনেকৈ তেখেতৰ দেশখনক ক্ষতি কৰিছিলে. আনচাৰ লিখা হৈছে দ্য পলিচি অফ apartheid ক্ৰিয়েটেড এ ডিপ এণ্ড লাষ্টিং wound ইন South Africa. It was one of the harshest and the most inhuman policies the world had ever known. The rights and freedoms of the dark-skinned people of South Africa had been taken away by this policy of the ruling whites. তো ইয়াতে কৈছে যে যি apartheidৰ যিখিনি নিয়ম নীতি আছিলে সেইখিনিয়ে সাউথ আফ্ৰিকাত যথেষ্ট আঘাত দিছিলে মানুহৰ অন্তৰত আৰু এইটো আটাইতকৈ এক কঠোৰতম আৰু অমানৱীয় নিয়ম আছিলে যিখিনি পৃথিৱী আৰু কেতিয়াও কোনোদিনে চিনিয়ে নাপায়, জনাই নাপায়, সেইখিনি নিয়ম তেনেকুৱা দেখিয়ে পোৱা নাই. The rights and freedom of the dark-skinned people of South Africa had been taken away by this policy of the ruling whites. আৰু এই যিসকল পলিচিৰ যি apartheid policy যিসকল ruling আছিলে, whites people সকল আছিলে, তেওঁলোকে কি কৈছিলে এই ডাৰ্ক স্কিন
কলা বৰণৰ লোকসকলৰ যি ফ্ৰীডমছ আছিলে আৰু যি ৰাইটছ আছিলে অধিকাৰ আৰু যি স্বাধীনতা আছিলে এই সকলোবিলাকে কাঢ়ি লৈ লৈছিলে তাৰপিছত নেক্সট 17 কুৱেশ্যন আছে why were two national anthems sung দুটা ৰাষ্ট্ৰীয় সংগীত কিয় গোৱা হৈছিল আনসাৰ লিখা হৈছে on the day of inauguration two national anthems were sung inauguration দিনাৰ দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিল one is Nkosi Sikelel Afrika which was sung by the whites and the other is Diastem which was sung by the blacks দুটা গোৱা হৈছিল এটা হৈছে Nkosi Sikelel Afrika যেটো গোৱা হৈছিল বগা সকলে সেতাংগ সকলে গাইছিলে আৰু আনটো Diastem যেটো গাইছিলে কৃষ্ণাংগ সকলে this symbolizes the equality of whites and blacks আৰু এইটোৱে symbolize কৰে whites আৰু black সকলৰ মাজৰ সমতাটো ইকুৱেলিটিটো তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 18 ত আছে how many seats were owned by Nelson Mandela's party in the first democratic elections of South Africa South Africaৰ যি প্ৰথম গণতান্ত্ৰিক নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত নেলসন মেণ্ডেলাৰ দলটোৱে কিমানখন আসন পাইছিল আনসাৰ লিখা হৈছে in the first democratic elections of South Africa Nelson Mandela's party owned 252 seats out of 400 seats গতিকে 400ৰ ভিতৰত 252খন আসন লাভ কৰিছিল মেণ্ডেলাৰ পাৰ্টিটোৱে দলটোৱে তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 19 আছে why did Mandela thank the international leaders for কিহৰ বাবে নেলসন মেণ্ডেলাই ইন্টাৰনেশ্যনেল লিডাৰ সকলক ধন্যবাদ জ্ঞাপন কৰিছিল আনসাৰ লিখা হৈছে নেলসন মেণ্ডেলা thanked the international leaders for having come to take possession in his country's common victory for justice for peace and for human dignity তো নেলসন মেণ্ডেলাই লিডাৰ সকলক ধন্যবাদ জনাইছিলে কাৰণ তেখেতলোকে তেওঁলোকৰ যি পছেশন আছিল সমদল আছিল আৰু তেখেতৰ যি ন্যায় শান্তি আৰু হিউম্যান ডিগনিটিৰ জয়ী ক্ষেত্ৰত যি পছেশনত অংশগ্ৰহণ কৰিছিল তাক লৈ পিনি ধন্যবাদ জ্ঞাপন কৰিছিল তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 20 আছে what did the military generals do on the day of inauguration day inauguration day na military generals সকলে কি কৰিছিল বুলি কৈছে আনসাৰ লিখা হৈছে the military generals saluted and pledged their loyalty to Nelson Mandela on the inauguration day গতিকে inauguration day দিনা military generals সকলে নেলসন মেণ্ডেলাক সেলুট কৰিছিল আৰু তেওঁলোকৰ আনুগত্য প্ৰকাশ কৰিছিল তো ইমানেই আছিল আশা কৰিছো তোমালোকক এই প্ৰশ্নখিনিয়ে যথেষ্ট সহায় কৰিব বুলি গতিকে যদিহে ভিডিওটো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা ধন্যবাদ